নমস্কাৰ এটা ডাঙৰ খবৰ লৈ আহিছোঁ কিয়নো কেইবাজনো শীৰ্ষ আৰক্ষী বিষয়াৰ বৃহৎ ৰদ বদল কৰা হৈছে আমি সবিশেষ ফুল প্লেটৰ সহায়ত জনাবলৈ চেষ্টা কৰিম অসম আৰক্ষীত বৃহৎ ৰদ বদল আৰু কেইবাজনো শীৰ্ষ আৰক্ষী বিষয়াৰ ৰদ বদল ফৰ্ট এবিপিএনৰ কমাণ্ডেণ্ট দেৱাশীষ বৰাক বদলি দেৱাশীষ বৰা পাণ্ডুৰ নতুন ৰেল আৰক্ষী অধীক্ষক আৰু বৰপেটালৈ বদলি হৈছে ডক্টৰ এন ৰাজমাৰ্থ নন্দ আৰু ওদালগুৰিৰ এছ পি সুপ্ৰিয়া দাসক নলবাৰী এছ পি হিচাপে বদলি কেইবাজনো আৰক্ষী বিষয়াক বদলি কৰা হৈছে আৰু ওদালগুৰি এছ পি সুপ্ৰিয়া দাসক নলবাৰী এছ পি হিচাপে বদলি কৰা হৈছে গোলাঘাটৰ এছ পি পুষ্কিন জৈনক ওদালগুৰিৰ এছ পি হিচাপে বদলি আৰু নলবাৰী এছ পি সুধাকৰ সিংহক উলুবাৰী চি আই ডি কাৰ্যালয়লৈ বদলি বাক্সাৰ এছ পি ৰাজেন সিংহক গোলাঘাটৰ এছ পি হিচাপে বদলি এছ পি ধ্ৰুৱ বৰাক ডি চি পি ছিকিউৰিটি হিচাপে বদলি আৰু ফৰ্টিন এ বি পি এনৰ কমাণ্ডেণ্ট উজ্জ্বল প্ৰতিম বৰুৱাক বদলি উজ্জ্বল প্ৰতিম বৰুৱাক বাক্সাৰ এছ পি হিচাপে নিযুক্তি অঞ্জন পণ্ডিতক ফৰ্টিন এ বি পি এনৰ কমাণ্ডেণ্ট হিচাপে নিযুক্তি দিয়া হৈছে অসম আৰক্ষীত বৃহৎ ৰদ বদল এটা ব্ৰেকিং নিউজ কেইবাজনো শীৰ্ষ আৰক্ষী বিষয়াৰ ৰদ বদল কৰা হৈছে ফৰ্ট এ বি পি এনৰ কমাণ্ডেণ্ট দেৱাশীষ বৰাক বদলি দেৱাশীষ বৰা পাণ্ডুৰ নতুন ৰেল আৰক্ষী অধীক্ষক আৰু বৰপেটালৈ বদলি কৰা হৈছে ডক্টৰ এন ৰাজমাৰ্থনক ওদালগুৰিৰ এছ পি সুপ্ৰিয়া দাসক নলবাৰীৰ এছ পি হিচাপে বদলি গোলাঘাটৰ এছ পি পুষ্কিন জৈনক ওদালগুৰিৰ এছ পি হিচাপে বদলি নলবাৰী এছ পি সুধাকৰ সিংহক উলুবাৰী চি আই ডি কাৰ্যালয়লৈ বদলি বাক্সাৰ এছ পি ৰাজেন সিংহক গোলাঘাটৰ এছ পি হিচাপে বদলি আৰু এছ পি ধ্ৰুৱ বৰাক ডি চি পি ছিকিউৰিটি হিচাপে বদলি এ বি পি ফৰ্ট এ বি পি এনৰ উজ্জ্বল প্ৰতিম বৰুৱাক বদলি উজ্জ্বল প্ৰতিম বৰুৱাক বাক্সাৰ এছ চি পি হিচাপে নিযুক্তি আৰু অঞ্জন পণ্ডিতক ফৰ্টিন এ বি পি এনৰ কমাণ্ডেণ্ট হিচাপে নিযুক্তি অসম আৰক্ষীত বৃহৎ ৰদ বদল আমি জনাই আছো যে অসম আৰক্ষীত বৃহৎ ৰদ বদল কেইবাজনো শীৰ্ষ আৰক্ষী বিষয়াৰ ৰদ বদল কৰা হৈছে আৰু ফৰ্ট এ বি পি এনৰ কমাণ্ডেণ্ট দেৱাশীষ বৰাক বদলি দেৱাশীষ বৰা পাণ্ডুৰ নতুন ৰেল আৰক্ষী অধীক্ষক বৰপেটালৈ বদলি কৰা হৈছে ডক্টৰ এন ৰাজমাৰ্থনক ওদালগুৰি এছ পি সুপ্ৰিয়া দাসক বদলি কৰা হৈছে নলবাৰী এছ পি হিচাপে গোলাঘাটৰ এছ পি পুষ্কিনজনক ওদালগুৰি এছ পি হিচাপে বদলি নলবাৰী এছ পি সুধাকৰ সিংহক উলুবাৰী চি আই ডি কাৰ্যালয়লৈ বদলি আৰু বাক্সাৰ এছ পি ৰাজেন সিংহক গোলাঘাটৰ এছ পি হিচাপে বদলি এছ পি ধ্ৰুৱ বৰাক ডি চি পি ছিকিউৰিটি হিচাপে বদলি ফৰ্টিন এ বি পি এনৰ কমাণ্ডেণ্ট উজ্জ্বল প্ৰতিম বৰাক বদলি আৰু উজ্জ্বল প্ৰতিম বৰাক বাক্সাৰ এছ পি হিচাপে নিযুক্তি অঞ্জন পণ্ডিতক ফৰ্টিন এ বি পি এনৰ কমাণ্ডেণ্ট হিচাপে নিযুক্তি দিয়া হৈছে আমি পুনৰ জনাইছো যে অসম আৰক্ষীত বৃহৎ ৰদ বদল কেইবাজনো শীৰ্ষ আৰক্ষী বিষয়াৰ ৰদ বদল কৰা হৈছে কেইবাজনো আৰক্ষী অধীক্ষকৰ বৃহৎ ৰদ বদল ফৰ্ট এ বি পি এনৰ কমাণ্ডেণ্ট দেৱাশীষ বৰাক বদলি দেৱাশীষ বৰা পাণ্ডুৰ নতুন ৰেল আৰক্ষী অধীক্ষক বৰপেটালৈ বদলি কৰা হৈছে ডক্টৰ এন ৰাজমাৰ্থনক আৰু ওদালগুৰি এছ পি সুপ্ৰিয়া দাসক নলবাৰী এছ পি হিচাপে বদলি গোলাঘাটৰ এছ পি পুষ্কিন জৈনক ওদালগুৰি এছ পি হিচাপে বদলি নলবাৰী এছ পি সুধাকৰ সিংহক ওদালগুৰি চি আই ডি কাৰ্যালয়লৈ বদলি বাক্সাৰ এছ পি ৰাজেন সিংহক গোলাঘাটৰ এছ পি হিচাপে বদলি এছ পি ধ্ৰুৱ বৰাক ডি চি পি ছিকিউৰিটি হিচাপে বদলি প্ৰত্যেক এ বি পি এনৰ কমাণ্ডেণ্ট উজ্জ্বল প্ৰতিম বৰাক বদলি উজ্জ্বল প্ৰতিম বৰাক বাক্সাৰ এছ পি হিচাপে নিযুক্তি অঞ্জন পণ্ডিতক প্ৰত্যেক এ বি পি এনৰ কমাণ্ডেণ্ট হিচাপে নিযুক্তি দিয়া হৈছে